নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজি আলোচনা কৰিম এ ডি আৰ ইত অহাৰ সম্ভাৱ্যপূৰ্ণ কেইটামান প্ৰশ্ন ৰেগুলেটিং এক্ট কেতিয়া পাছ কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক সোতৰশ তেসত্তৰ চনত ভাৰতৰ প্ৰথমজন গৱৰ্ণৰ জেনেৰেল কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ ৱাৰেন হেষ্টিংছ কোনজন গৱৰ্ণৰ জেনেৰেলৰ সময়ত সাতাৱন্ন চনৰ বিদ্ৰোহ সংঘটিত হৈছিল কেনিংশ সাতাৱন্ন চনৰ বিদ্ৰোহক কোনে প্ৰথম স্বাধীনতাৰ যুদ্ধ বুলি আখ্যা দিছিল ইয়াৰ শুদ্ধ উত্তৰটো হব ক বিনায়ক দামোদৰ চাবাৰ্কাৰ কোন ঠাইত প্ৰথমে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহ আৰম্ভ হৈছিল শুদ্ধ উত্তৰটো হব গ বেৰেকপুৰ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ প্ৰথম শ্বহীদ কোন শুদ্ধ উত্তৰটো হব ঘ মংগল পাণ্ডে চিপাহী বিদ্ৰোহীসকলে কাক ভাৰতৰ সম্ৰাট বুলি স্বীকৃতি দিছিল শুদ্ধ উত্তৰটো হব খ দ্বিতীয় বাহাদুৰ চাহ স্বত্ত বিলোপ নীতি কোনে প্ৰৱৰ্তন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হব গ লাউচি স্বত্ববিলোপ নীতি হৈছে যদি কোনো ব্ৰিটিছ অধীনৰ ৰাজ্যৰ ৰজাজন অপুত্ৰক অৱস্থাত মৃত্যু ঘটে তেন্তে তেওঁৰ ৰাজ্য কোম্পানী চৰকাৰৰ অধীনলৈ যাব কোনো তুলনীয়া পুতেকে সেই ৰাজ্যৰ ৰজা হব নোৱাৰিব এয়া আছিল স্বত্তবিলোপ নীতি আৰু এই নীতিৰ জৰিয়তে প্ৰথমে ছাটাৰা পিছত নাগপুৰ ঝান্সী সম্বলপুৰ ইত্যাদি ৰাজ্যসমূহ ব্ৰিটিছ সাম্ৰাজ্যত চামিল কৰিছিল ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ তৎকালীন কাৰণ আছিল খনফিল্ড ৰাইফলৰ ব্যৱহাৰ কোন চনত ভাৰতত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন অন্ত পৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হব খঠৰশ আঠাৱন্ন অৰ্থাৎ চিপাহী বিদ্ৰোহৰ পিছতেই ভাৰতবৰ্ষৰ শাসনৰ জৰি ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ ৰাণী বা ৰজাৰ অধীনলৈ যায় মৃত্যুদণ্ডৰে দণ্ডিত টিকেন্দ্ৰজিৎ কোন ৰাজ্যৰ আছিল ইয়াৰ শুদ্ধ উত্তৰটো হব খ মণিপুৰ ভাৰতৰ প্ৰথম বাতৰি কাকতখনৰ নাম আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গ বেংগল গেজেট আৰু আমাৰ অসমৰ প্ৰথমখন বাতৰি কাকত হৈছে অৰুণোদয় প্ৰকাশ হৈছিল ওঠৰশ ছয়চল্লিশ চনত নীল দৰ্পণৰ ৰচক আছিল শুদ্ধ উত্তৰটো হ'ব দীন বন্ধু মিত্ৰ বন্দে মাতৰম গীতটো কোনে ৰচনা কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব খ বংকিমচন্দ্ৰ চত্তোপাধ্যায় বন্দে মাতৰম হৈছে ৰাষ্ট্ৰীয় গীত আৰু জনগণ মন হৈছে ৰাষ্ট্ৰীয় সংগীত আৰু ৰাষ্ট্ৰীয় সংগীত জনগণ মন ৰচনা কৰিছিল কবিগুৰু ৰবীন্দ্ৰ নাথ ঠাকুৰে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰতিষ্ঠাতা আছিল শুদ্ধ উত্তৰটো হ'ব এলান অভিয়ান হিউম ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল শুদ্ধ উত্তৰটো হব ক উমেশ চন্দ্ৰ বেনাৰ্জী ভাৰতীয় জাতীয় কংগ্ৰেছ প্ৰতিষ্ঠা হৈছিল শুদ্ধ উত্তৰটো হ'ব শ ওঠৰশ পঁচাশী চনত ব্ৰহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল শুদ্ধ উত্তৰটো হব ঘ ৰাজা ৰামোহন ৰায় ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী শুদ্ধ উত্তৰটো হ'ব গ মিছেছ এনি বেচান্ত সত্যাৰ্থ প্ৰকাশখন কোনে লিখিছিল শুদ্ধ উত্তৰটো হ'ব ঘ স্বামী দয়ানন্দ সৰস্বতী আৰু স্বামী দয়ানন্দ সৰস্বতীয়ে কি কৰিছিল আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল ভাৰতীয় নৱজাগৰণৰ পিতৃ বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ঘ ৰাজা ৰামমোহন ৰায় জালিয়ানাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অ ঊনৈছশ ঊনৈশ চনৰ তেৰ এপ্ৰিলত কংগ্ৰেছৰ কোনখন অধিৱেশনত স্বৰাজ লাভে কংগ্ৰেছৰ লক্ষ্য বুলি ঘোষণা কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হব ঘনৈশ বিশ চনৰ নাগপুৰ অধিৱেশন কংগ্ৰেছৰ কোনখন অধিৱেশনত ভাৰতৰ বাবে পূৰ্ণ স্বৰাজ বা স্বাধীনতাৰ দাবী তোলাৰ লগতে আইন অমান্য আন্দোলনৰ প্ৰস্তাৱ লোৱা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হব ঘনৈশ ঊনত্ৰিশ চনৰ লাহুৰ অধিৱেশন আৰু এই অধিৱেশনৰ সভাপতি আছিল জৱাহৰলাল নেহেৰু আজিলৈ ইমানেই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ